নমস্কাৰ মই মনিষা আপোনালোকে চাই আছে দা ক্রস কারেন্টৰ আজিৰ এই বিশেষ বুলেটিন আজিৰ এই বিশেষ বুলেটিনত আমি কবলৈ ওলাইছো হেহতিয়াকৈ দেশত চলি থকা কিছু ৰাজনৈতিক পৰিস্থিতি সন্দৰ্ভত হেহতিয়াকৈ নিৰ্বাচনী জনসভাত অংশ গ্ৰহণ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাম্প্ৰদায়িক বিখবাস্প বিয়পোৱা ভাষণৰ শেষ সীমা পৰ্যন্ত পাৰ কৰি গৈছে তেওঁ নাৰীৰ মংগলসূত্ৰ পৰ্যন্ত কেন্দ্ৰ কৰি কথা বতৰা কৈছে আৰু তেনে সময়ছোৱাতেই মংগলসূত্ৰক ধৰি কথা কোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উভতি ধৰি প্ৰিয়ংকা গান্ধীয়ে কৈছে মোৰ মাৰ মংগলসূত্ৰ ত্যাগ কৰিছে দেশৰ বাবে ঠিক তেনেকৈয়ে পাঁচ লক্ষাধিক বাংলাদেশী চাকমা হাজং জনগোষ্ঠীৰ লোকক অসমত সংস্থাপিত কৰা কেন্দ্ৰ কৰিও আজি উত্তাল হৈ আছে সমগ্ৰ ৰাজ্যৰ ৰাজনীতি নিৰ্বাচনৰ পূৰ্বে পাঁচ লাখ চাকমা হাজং জনগোষ্ঠীৰ লোকক অসমত সংস্থাপিত কৰাৰ বিষয়ক কেন্দ্ৰ কৰি বিৰোধীৰ মাজত সচেতন নাগৰিকৰ মাজত হাহাকাৰ লাগিছে এই বিশেষ বুলেটিন আমি আপোনালোকলৈ লৈ আহিছোঁ তাৰ পূৰ্বে আপোনালোকক আমি দিবলৈ বিচাৰিছোঁ জনাবলৈ বিচাৰিছোঁ আজিৰ এই বিশেষ বুলেটিনৰ হেডলাইন মৰাণমটকক অসমত নাগৰিকত্ব প্ৰদান সন্দৰ্ভতহে অৰুণাচল চৰকাৰৰ লগত আলোচনা চলিছে অসম চৰকাৰৰ অসমত অৰুণাচলৰ হাজং চাকমাক নাগৰিকত্ব প্ৰদান সন্দৰ্ভত পুনৰ মন্তব্য মুখ্যমন্ত্ৰীৰ মোৰ মাৰ মংগলসূত্ৰ দেশৰ বাবে ত্যাগ কৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আক্ৰমণ কৰি মন্তব্য কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীৰ ইয়াৰ পূৰ্বে কংগ্ৰেছক ভোট দিলে নিজৰ মংগলসূত্ৰও গতাই দিব লাগিব বুলি মন্তব্য কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে উত্থাপিত অভিযোগত চকু দিছে নিৰ্বাচন আয়োগে কংগ্ৰেছে প্ৰধানমন্ত্ৰী আৰু বিজেপিৰ বিৰুদ্ধে নিৰ্বাচন আয়োগত দাখিল কৰিছিল অভিযোগ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এতিয়া উভতি ধৰিছে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে মংগলসূত্ৰ বিতৰ্কৰ আঁত ধৰি প্ৰিয়ংকা গান্ধীয়ে কয় মোৰ মাৰ মংগলসূত্ৰ উৎসৰ্গিত হৈছে একমাত্ৰ দেশৰ বাবে ইয়াৰ পূৰ্বে ৰাজস্থানৰ বাছৱাৰাত উপস্থিত হৈ কংগ্ৰেছক আক্ৰমণ কৰি মুছলমানৰ প্ৰসংগৰ অৱতাৰণা কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰীয়ে কৈছিল কংগ্ৰেছৰ ইস্তাহাৰত কৈছে যে আমি মাতৃ ভগ্নীৰ সোণৰ হিচাপ ল'ম কংগ্ৰেছে এই তথ্য লৈ তাৰ পিছত তেওঁলোকৰ সম্পত্তি বিতৰণ কৰিব আৰু মুছলমানসকলক এই সম্পত্তি বিতৰণ কৰিব যিসকলক মনমোহন সিঙৰ চৰকাৰে সম্পত্তিৰ ওপৰত প্ৰথম অধিকাৰ বুলি মন্তব্য কৰিছিল এই আৰ্বান নক্সাল চিন্তাবোৰে মোৰ মা ভনীৰ মংগলসূত্ৰও কাঢ়ি নিব আৰু সেই বিতৰ্কৰ আঁত ধৰিয়েই বিৰোধী নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে এক ৰাজহুৱা সভাত কয় যে দেশত 55 বছৰ শাসন কৰিলে কংগ্ৰেছে কিন্তু আজিলৈ কাৰোৰে অলংকাৰ বা মংগলসূত্ৰ কংগ্ৰেছে কাঢ়ি নিয়া নাই মোৰ মাৰ মংগলসূত্ৰও দেশৰ বাবে উৎসৰ্গিত কৰা হৈছে আমি এই সন্দৰ্ভত প্ৰিয়ংকা গান্ধীয়ে কি মন্তব্য কৰিছিল সেই মন্তব্য আপোনালোকক শুনাবলৈ বিচাৰিছো বেকি বেকি বাতে পিছলে দো দিনো মে আব ইয়ে শুরু হুৱা হে কি কংগ্ৰেছ পাৰ্টি চাহতি হে কি আপকে মংগলসূত্ৰ অৰ আপকা সোনা আপছে ছিন লে 70 সালো সে ইয়ে দেশ স্বতন্ত্ৰ হে 55 सालों के लिए कांग्रेस की सरकार रही है किसी ने आपसे सोना छीना आपके मंगलसूत्र छीने इंदिरा गांधी ने अपना सोना जब जंग हुई थी अपना सोना देश को दिया मेरी माँ का मंगलसूत्र इस देश को कुर्बान हुआ है হাজঙৰ কথা ক'ৰ পৰা আহিলে নাজানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত চাকমা হাজঙক নাগৰিকত্ব প্ৰদান সন্দৰ্ভত পুনৰ মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ 17 এপ্ৰিলত কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে সংবাদমেলযোগে মন্তব্য কৰিছিল যে অৰুণাচলত ধৰা পৰা চাকমা হাজংসকলে কাৰ দ্বাৰা নাগৰিকত্ব লাভ কৰিব অৰ্থাৎ নাগৰিকত্ব সংশোধনী আইন 2019ৰ বিধি প্ৰযোজ্য হোৱাৰ পাছতে এই আইনৰ জৰিয়তে নাগৰিকত্ব লাভ কৰিব কিন্তু তেওঁলোকে অৰুণাচল প্ৰদেশত লাভ কৰিব নোৱাৰিব নাগৰিকত্ব অৰুণাচলত ধৰা পৰা অবৈধ বিদেশী নাগৰিকক সংস্থাপিত কৰিবলৈ অৰুণাচল চৰকাৰে কথা পাতিছে অসম চৰকাৰৰ সৈতে কিন্তু এই সন্দৰ্ভত এইবাৰ কৌশলী মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে অৰুণাচলত বাস কৰা মৰাণ মটক আৰু একাংশ আহোম জনগোষ্ঠীয় লোককহে অসমত নাগৰিকত্ব প্ৰদানৰ দিশে অসম চৰকাৰৰ সৈতে অসম চৰকাৰ আৰু অৰুণাচল চৰকাৰৰ সৈতে আলোচনা চলিছে হাজং বা চাকমাৰ কথা ইয়াত ক'ৰ পৰা কেনেকৈ আহিলে সেয়া হেনো নাজানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ মন্তব্যক ৰাজনৈতিক মন্তব্য আখ্যা দি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে যে চাকমা হাজঙৰ প্ৰসংগ এই মুহূৰ্তত উত্থাপন হোৱাৰ প্ৰসংগই আহি নপৰে কিৰেণ ৰিজিজুৱে কৰা মন্তব্যক নিৰ্বাচন কেন্দ্ৰিক মন্তব্য বুলিও আখ্যা দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই